ফ্ৰেণ্ডছ, ৱেলকাম টু মাই আনাদাৰ ব্লগ। মই যোৱাকালি আহিলোঁ জাজৰি জেঠাইহঁতৰ ঘৰত আহিছোঁ, মানে পাপা ভাগৰ জেঠাই হয় আৰু। আৰু ইয়াতে এতিয়া মই ক'লৈ গৈয়ে আছোঁ জেঠাইহঁতৰ ঘৰত আহি আপোনালোকক ব্লগটোৰ জৰিয়তে দেখাই আছোঁ। আপোনালোকে ব্লগটো কণ্টিনিউ চাই যাওক। গৈ আছোঁ এতিয়া খোজকাঢ়ি। জেঠাইহঁতৰ ইয়াতে মানে খেতি কৰে, চব্জি খেতি কিবাকিবি কৰে, সেইবোৰ চাবলৈ আহিছোঁ। এতিয়া সময় বাজিছে 3। বলক আপোনালোককো দেখুৱাই আছোঁ কি কি খেতি কৰে, আপোনালোককো দেখাই আছোঁ। এতিয়া পথাৰলৈ গৈ আছোঁ য'ত চব্জি খেতি কৰা হৈছে। ইয়াৰ মাটি চহাই থৈছে, খেতি কৰিব চাগে মেবি। জংঘল পুৰা। ৰবা গৈছোঁ, আহি পালোহি জেঠাইহঁতৰ মাটি। বাবুয়া তোমালোকৰ ন ধান? চাপৰি চাপৰি সোমাব লগাত পৰিছে, চাং ওপৰত চাং দিয়া হৈ আছে যে। ৱাও, ইমান ধুনীয়াকৈ বাঢ়িছে লাওটো। কি মজা লাগিছে অ' এইবোৰ। লৈ যাম ৰুমলৈ। এয়া জেঠাই ল'ৰাটো আহিছে আৰু এইটো বাপু। বাবু আহা আহা, তেচৰা মা নেকি বাবু? এয়া তেচৰা নেকি? গছবোৰ চোন শুকাই গৈছে, শেষ হৈ গল ন? ওলা ডাঙৰ লাৰু চাওঁগৈ। লাও লাও হা হা, অ ডাঙৰ হলে বহুত দিন লাগে ভাবিছো। কিমান দিন লাগিব? এইটোতো হলে ভাবিলে ছিগিব হল, এইটো হল, এইটো হল। কিয় ইমান জলদি জলদি বাঢ়ি যায় না লাও কেইটা? এদিনতে ডাঙৰ হৈ যায় ন? ছিক্স হাণ্ড্ৰেডৰ ওপৰত বেচিলে এতিয়ালৈকে লাও। মাটি ভাঙি আছে যে। এইবোৰ কি আঁতৰাই দিব লাগে নেকি ওপৰ? এইবোৰ কিয়নো বুঢ়া পাতবোৰ কাম নাই নহয়, এনেই এনেই খাই থাকে সাৰটো। এই চাংখনত বহিব পাৰে নে নোৱাৰে? পাৰে না বাবু? বলা এতিয়া গৈ আছো বহিবলৈ, কঁকাল বিষ হৈ গৈছে, গৈ হালি হালি বিষাই গৈছে অ। অলপ বহি জিৰণি ল'বলৈ এই চাংখন বনোৱা হৈছে। যাবলৈ হ'ল, এলি শিলিখা খাই খাই এতিয়া ঘৰত যাওঁ। তোমালোকৰ নেকি? কি ধান? কি ধান নামটো? ৰঞ্জিত। ইমান যে ধূলি নহয়, পথাৰৰ ৰাস্তা ন, সেইকাৰণে বান্দৰ অ
Finally, I palo here. Just had a girl. Just had a lot to do. Can't get a car. So, I hear you go. Bola khola ram babu. Kora sabo. Kot. Ah. Ah, bhagol ek sabo. Oh, apne sa? Ei, ami koko sabo sam bola. Koko sam khato nu sam. Oh, kar. Ei, apne sabo ahi su ya su. Koko su, koko su. Bahut koko na. এখন ফ্রাম আছে দাদার কক দেখিছা লগত চিনাকি করাই দিম রব হাই কোয়া পিঙ্কু দাদা হাতে চাব দাদা লাগবে নে মামা লাগবে পিঙ্কু দা জানো এটা দাদা দাদা হব চাগে এই যে ঠাই দেখা আছো এই যে নিমু যে ঠাই এই আই শিক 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 হাহে দামাই দিয়া জাতকে তাও লাও হাহে দামাই দিয়া তো মাই হিরো দাদা দাদা যে ঠাই লওয়া যে ব্লগটো ইমান দীঘলীয়া নকৰো ভাবিছো ইমানতে মানে ব্লগটো শেষ কৰো যদি ব্লগটো চাই ভাল পাইছে তেন্তে আপোনালোকে লাইক কৰিব কমেন্ট কৰিব সাবস্ক্রাইব কৰিব বাই